কেইগৰাকীমান সাহসী মহিলাৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে। বাৰীৰ পিছফালে থকা বিভিন্ন ফলৰ ৰস আৰু জুচ মোৰ কেমেৰা সহযোগে দেখুৱাব। এই দৃশ্য হৈছে ওদালগুৰি জিলাৰ খাগ্ৰাবাৰীৰ প্ৰধানমন্ত্ৰীৰ বনধন যোজনাৰ অধীনত জনজাতীয় মহিলাসকলক এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছিলে প্ৰধানমন্ত্ৰীয়ে, আৰু সেই পদক্ষেপৰ ফলস্বৰূপে এইদৰে আচলতে এই ৰসৰ জুচসমূহ প্ৰাণ পাই উঠিছে। বিভিন্ন মধুৰী আমৰ পৰা আৰম্ভ কৰি ইয়াত গাজৰৰ পৰা আৰম্ভ কৰি তেওঁলোকে আচাৰ বিভিন্ন প্ৰকাৰৰ তেওঁলোকে ওচৰৰ যিসমূহ বজাৰ আছে সেই বজাৰত এই আচাৰসমূহৰ লগতে জুচসমূহ বিক্ৰী কৰে। মোৰ কেমেৰা সহযোগে দেখুৱাব এইদৰে জাৰ্কিনে তেওঁলোকে এই জুচসমূহ তেওঁলোকে বনাই থৈছে। ইয়াত আছে ৱাটাৰমেলনৰ পৰা আৰম্ভ কৰি মেংগো, যি পাইনেপল, বিভিন্ন প্ৰকাৰৰ জুচ তেওঁলোকে নিৰ্মাণ কৰিছে আৰু নিৰ্মাণ কৰি এখন বজাৰ তেওঁলোকে দখল কৰিবলৈ সক্ষম হৈছে। মোৰ লগত এই উদ্যোগী মহিলাসমূহ আছে, তেওঁলোকৰ পৰা মই কিছু পোনে পোনে জানিবলৈ চেষ্টা কৰিম। বাইদেউ, আপোনালোকে কেনেকৈ উদগনি পালে এই আচাৰসমূহ, আচাৰৰ লগতে যি জুচসমূহ উদগনি পোৱা? মানে আমাৰ যিটো আমাৰ এটা আমাৰ ইয়াতে আমাৰ লোকেল এজন চিডি আছে, এইটো চিডি বুলি কয়, যিহেতু আমাৰ এইখিনি যিখিনি আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্টৰ এৰিয়াৰ আমাৰ খাগ্ৰাবাৰী এৰিয়াৰ ভেৰেকাও এৰিয়াৰ যি এটা মানে মুৰব্বী এটা থাকে, সেইটো হৈছে চিডি। আৰু সেই চিডিৰ আমি চিডিৰ কাৰণে আমি সুবিধা পাইছোঁ যে আমি এনেকৈ এটা গোট বনাব লাগে, গোটটো বনাই আমি এনেকৈ এটা মানে ট্ৰেইনিং ল'ব লাগে, আৰু সেই ট্ৰেইনিঙৰ পৰাই আমি এনেকৈ বনাবৰ কাৰণে সুবিধা পাইছোঁ আৰু। এতিয়া আপোনালোকে মূলতঃ কি কি ফলৰ ৰস আছে? হয়, ফলৰ ৰস বুলি ক'বলৈ আমি বনাইছিলোঁ, আমি বেলৰ বনাইছিলোঁ, সেইটো বেলৰ এতিয়া ছিজন গ'ল। এতিয়া আমি আম বনাইছোঁ, কঁঠাল বনাইছোঁ, অনাৰসৰ, আৰু কল আছে, তাৰপিছত জেম আছে, আৰু বাঁহৰ গজালি যিটো হয় সেইটোও বনাইছোঁ আমি। বৰ্তমান আগলৈকে আমি ভাবিছোঁ আচাৰ বনাম। তাৰোপৰি আমাৰ আগতে আমি ট্ৰেইনিং কৰিছিলোঁ, এইটো আছে মমবাতি আছিলে, সেইটো আমি বৰ্তমান বনোৱা নাই, কিন্তু যিহেতু মাৰ্কেট নাই, যেতিয়া নেকি আমাৰ যেতিয়া আমাৰ দিৱালী টাইম আহিব তেতিয়া আমি মাৰ্কেট হয় বনাম, আৰু পিছত খ্ৰীষ্টমাছৰ টাইমত তেতিয়া আমি অলপ বনাম বুলি ভাবিছোঁ আৰু। এই জুচসমূহ আপোনালোকে কিমান দামৰ পৰা কিমান দামলৈ বিক্ৰী কৰে? হয়, আমি এইটো ডাঙৰটো হৈছে আমাৰ 140 টকা, আৰু 30 টকা আছে, 20 টকা, 10 টকা, তেনেকৈ আমাৰ পৰ্যায়ক্ৰমে আমাৰ কমি কমি আহি থাকে আৰু। বজাৰত আপোনালোকে কোন কোন বজাৰত লৈ যায় আপোনালোকে? আমি কোন কোন বজাৰ বুলি ক'লে আমি বজাৰ তেনেকৈ নাই, আমাৰ অকল আছে আমাৰ ভেৰগাঁও আৰু খাগ্ৰাবাৰী, এই দুটা বজাৰতে আমি নিৰ্ভৰ এতিয়া বৰ্তমান। আগলৈ যদি আৰু আমি বেলেগ যদি মাৰ্কেট অলপ ভাল পাওঁ তেতিয়াহ'লে আমি আৰু যাম বুলি ভাবিছোঁ আৰু। আপোনালোকে যিহেতু এই বস্তুসমূহ হেৰি কৰিছে, যি নিৰ্মাণ কৰিছে বা সামগ্ৰীসমূহ ক্ৰয় কৰিব লগা হৈছে, মেচিন ক্ৰয় কৰিব লাগে, এই পইচাসমূহ আপুনি? পইচাসমূহ আমাৰ IIEৰ পৰা আমাক সহায় কৰিছে, যিহেতু এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এটা স্কীম হয়, এই স্কীমৰ পৰা বহুতখিনি আমাৰ সুবিধা হৈছে। সেই সুবিধাৰ পৰা আমি এই যিখিনি বস্তু আমাৰ প্ৰয়োজন, কিছু প্ৰয়োজনখিনি আমাক সহায় কৰিছে, আৰু বাকী আমাক প্ৰয়োজনখিনি আমি নিজে পূৰাব লগা হৈছে। বজাৰত লৈ গ'লে আপোনালোকৰ এই সামগ্ৰীসমূহ বিক্ৰী হয়নে, কেইদৰে আদৰি লয়? হয়, প্ৰথমতে আমাৰ এইবিলাক বস্তু আমাৰ গম পোৱা নাছিলে, মানে কেনেকুৱা বস্তু, মানে আমাৰ ফাৰ্ষ্ট টাইমতে এনেকুৱা আছিলে কি আমাৰ এখন লেবেলো নাছিলে, এনেকৈ প্ৰব্লেম আছিলে আমাৰ। আমি মানে খালী বটলটো লৈ যাওঁ, মানে কি এইটো কি বস্তু এনেকৈ মানে চাই মানুহে। তাৰপিছত ক'লোঁ যে আমি এনেকুৱা এটা বন্ধন বিকাশ কেন্দ্ৰ, যিহেতু চেণ্ট্ৰেল গভৰ্ণমেণ্ট এটা স্কীম হয়, এই স্কীমৰ জৰিয়তে আমি সুবিধা পাইছোঁ যে এইটো ট্ৰেইনিং লৈ আমি সেই কামখিনি কৰাৰ কাৰণে আপোনালোকে মানে ব্যৱহাৰ কৰি চাওক, ব্যৱহাৰ কৰিলেহে গম পাব, খাই চাওক। তেনেকৈ আমি কিছুমান মানুহক আমি ফ্ৰীকৈও মানে টেষ্ট কৰিবৰ কাৰণে আমি 1 গ্লাছ 2 গ্লাছ তেনেকৈ আমি এক্সট্ৰাকৈ আমি কেটলিত লৈ যাই কেনে আমি এনেকৈ খুৱাইছোঁ, তেনেকৈ খাই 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 এতিয়া মানুহে গম পাইছে যে হয় হয় লাহে লাহে আদৰিছে। বাইদেউ, কেনেকুৱা আপোনালোকে নিজাকৈ আচলতে এই বিভিন্ন ফলৰ ৰস আপোনালোকে বাৰীৰ পিছফালে থকা মধুৰিআমৰ পৰা, আনাৰসৰ পৰা, কঁঠালৰ পৰা আনি পেলাই আপোনালোকে জুচ বনাইছে, বজাৰত বিক্ৰী কৰিছে, কেনেকুৱা লাগে, পইচা পাতি কিমান পায়? হয়, আমি মানে বহুত ভাল লাগিছে। এতিয়া এনেই আমাৰতো গাঁৱৰ অঞ্চলতো বহুত এনেই পুৰি থাকে, এই মধুৰিআমগিলাও খাব নাজানে, সেই হিচাপত আমি তাৰমানে এতিয়া আমি জুচ বনাই কিনি অলপ ভাল লাগিছে বিক্ৰী কৰি কিনি। প্ৰতিটো বজাৰত আপোনালোকে কিমানমান টকা বিক্ৰী কৰে? প্ৰতিটো বজাৰ আমি এনেই বেছিকৈও নিব নোৱাৰোঁ, আমাৰ মানে গাড়ীৰ অসুবিধা হয়, মানে আমি যিখিনি দাম পাব পাৰোঁ সেইখিনি লৈ যায় আৰু, 3-4 হাজাৰ এনেকৈ বিক্ৰী কৰা যায় আৰু। আমি কিমানগৰাকী মহিলা আছে আপোনালোকৰ এই অনুষ্ঠানটোৰ লগত? এই অনুষ্ঠানৰ লগত আমি 300 জন মহিলা মানে জড়িত আছে। প্ৰতিগৰাকী ওলাই আহেনে? প্ৰতিগৰাকী মানে চবেই ওলাব নোৱাৰে, মানে এতিয়া বাৰিষা বতৰ ন, এনে লাহেকৈ ওলাব। ভৱিষ্যতে আৰু কিবা কৰাৰ পৰিকল্পনা আছে নেকি আপোনালোকৰ? ভৱিষ্যতেও আমি বহুত পৰিকল্পনা লৈছোঁ, যিহেতু আমি খাগ্ৰাবাৰী অঞ্চল, খেতি কৰি খোৱা মানুহ বহুত ঢেৰ আছে, মানে চাউলকেইটাও যদি ভালকৈ আমি চাপ্লাই কৰিব পাৰোঁ, এনেকৈ যদি মাৰ্কেটিং পায় আমি চাপ্লাই কৰিম, চাউল জহা চাউল, বৰ্ণি চাউল, আৰু তাৰ উপৰিও আমি তাৰমানে হালধি, অৰিজিনেল হালধি আমি নিজে খেতি কৰোঁ, আমি নিজে ট্ৰেক্টৰ মাৰোঁ, আমি
হেণ্ড ট্ৰেক্টৰ আছে আমাৰ মহিলাকেইটাই মানে দিয়া চৰকাৰৰ পৰা পোৱা আমি আছে, সেইটো লগত আমি হালধিও খেতি কৰি আছোঁ। এতিয়া আমি মানে হালধিও গুড়া কৰি কিনি আমি বিক্ৰী কৰিম। আপোনালোকে এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে, এই পদক্ষেপটো সঁহাৰি জনাবলৈ আপোনালোকৰ বিধায়ক বা ই এম কোনোবা আহে নেকি? হয়, তেনেকুৱা মানে আমি হেৰি পোৱা নাই বৰ্তমান লাগি, মানে অহা নাই আৰু ছাৰকেইটা। চাবা আমাৰ খাগৰাবাৰী কেন্দ্ৰ এটা হৈ আছে, সিহঁতেও যিজানি সময় ল পোৱা নাই চাগে, সেইকাৰণে অহা নাই আৰু। কেনেকুৱা লাগে আপোনালোকে ঘৰ বাৰী পিছফালে থকা বিভিন্ন ফল আনি পেলাই ৰস বনাই আপোনালোকে বিক্ৰী কৰি? ভালেই লাগে ছাৰ, ভালেই লাগে। বজাৰত যায়নে আপোনালোক? হয় যাওঁ, যাওঁ, সকলোৱে যায় বজাৰত? নাই, ঠিক তেনেকুৱা সময় মিলাই আমি যাওঁ আৰু, মানে ভাগ ভাগ কৰি যাওঁ। মই এটা কথা ক'ব লাগে, এইসকল উদ্যমী মহিলাই আচলতে এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে, যি প্ৰধানমন্ত্ৰীৰ যি এক পদক্ষেপ গ্ৰহণ কৰিছিলে যে তেওঁ যি জনজাতীয় যিসকল মহিলা আছে তেওঁলোকক এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছিলে যে এই মহিলাসকল ওলাই আহক, ওলাই আহি তেওঁলোকে ঘৰত নাথাকি তেওঁলোকে বিভিন্ন কামত তেওঁলোকে ধৰক, আৰু সেই তাৰে উদাহৰণস্বৰূপে এই মহিলাসকলে আচলতে বাৰীৰ পিছফালে থকা বিভিন্ন ফল য'ত উপলব্ধ হয় সেই ফলসমূহৰ ছিজনেল যিসমূহ ফল আছে সেই ফলসমূহৰ এইদৰে জুচ বনাই বজাৰত বিক্ৰী কৰি এক প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছে।